কাখত থকা দড়া আৰু কইনাক দেখি আপোনালোকৰ নিশ্চয় এটা কথাই মনলৈ আহিছে মোৰ কিন্তু সেই কথাটোৱে মনলৈ আহিছে দড়া আৰু কইনা কিন্তু বেছ মৰম লগা হয় আমাৰ মৰম লগা দড়া আৰু কইনা আৰু আয়তীসকলৰ সৈতে আপোনালোকক চিনাকি কৰি দিব বিচাৰিছো দড়াৰ পক্ষ হৈ আমাৰ মাজত আহি উপস্থিত হৈছে সেই শান্তিপুৰ গুৱাহাটীৰ পৰা অহা ৰংমিলি বিয়ানাম দল নমস্কাৰ কইনাৰ পক্ষ হৈ আমাৰ মাজত উপস্থিত হৈছে গোলাঘাট ডেৰগাঁৱৰ পৰা অহা অঞ্জুমণি বৰাৰ দল নমস্কাৰ এতিয়া আপোনালোকে আৰম্ভ কৰিব লাগিব জোৰানামৰ পৰ্ব আৰু জোৰানামৰ পৰ্বত প্ৰথমে বিয়ানাম ধৰিবলৈ মই দৰা পক্ষক অনুৰোধ জনালো ঔৰে গছতে বাৰী ধাপৰহি লিখা মৌৱে বাহে ল'লে বাৰী ধাপৰহি লিখা দাদা পানী দিয়া খাৱে হে বাৰী ধাপৰহি লিখা বাইন তুমি তিলিকা আমাৰ বোপা ডাঙৰ দীঘল সমাজতে জিলিকা ঘুমতে জুই জ্বলা খেলিম খেলিম